বহুদিনৰ পৰা ভাবি আছিলোঁ অগ্নিনা বাবাৰ আশীষ ল'বলৈ আহিম। ভগৱানৰ আশীৰ্বাদ মৰ্মে আজি আহিবলৈ পালোঁ। চাকি বন্তি জ্বলাই এয়া বাবাৰ দৰ্শনৰ বাবে লাইনত ৰৈ আছোঁ। আমাৰ দৰে সকলো ভক্তপ্ৰাণ ৰাইজে বাবাৰ দৰ্শনৰ বাবে ৰৈ আছে। অগণন ভক্তৰ সমাহাৰ এয়া। ইমানখিনি পাওঁতে আমাৰ 2.5 ঘণ্টামান সময় লাগিল। মহাদেৱৰ দৰ্শন লাভ কৰিবলৈ এনেদৰেই অপেক্ষা কৰি আছোঁ। মহাদেৱ বুলি ক'লে এক বেলেগ আৱেগৰ সৃষ্টি হৈছে, সেইটো ভাষাৰে বুজাব নোৱাৰি। এয়া মন্দিৰৰ ভিতৰৰ দৃশ্যাংক লাইভ দেখাই থকা হৈছে। পূজাৰীয়ে আশীষ প্ৰদান কৰিছে। বহু অপেক্ষাৰ অন্তত অগ্নিনা বাবাৰ দৰ্শন লাভ কৰিলোঁ। সেৱা জনাই মংগল কামনাৰ আশীষ বিচাৰিলোঁ। মাহ প্ৰসাদ লৈ ঘৰলৈ বুলি ৰাওনা হ'লোঁ। অগ্নিনা বাবাই সকলোৰে মংগল কৰক, তাৰে কামনাৰে আজিলৈ বাই বাই। ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট কৰিব। বাই বাই।